नमस्कार, मोर नाम পদ্মিনী ডেকা। মই নলবাৰী জিলা পূব নলবাৰী শিক্ষা খণ্ডৰ অন্তৰ্গত স্বামী পৰমানন্দ ছোৱালী মধ্য ইংৰাজী বিদ্যালয়ৰ সহ শিক্ষয়িত্ৰী। আজ মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি মই তোমালোকক কক্ষা ছঠি পাঠ ছঠি আৰু গিনতি কৰে পাঠটি আলোচনা কৰিম। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকে নিশ্চয় মনোযোগ দিবা। এতিয়া মই পাঠটো পঢ়ি দিছোঁ। আও গিনতি কৰে, এক দো তিন ৰহো নমলিন, দো তিন চাৰ সবচে ৰখো প্যাৰ, তিন চাৰ পাঁচ বলো সদা সস, চাৰ পাঁচ ছে সবচে মিলকৰ ৰে, পাঁচ ছে সাত মিঠি করো বাত, ছে সাত আট রখো ইয়াত পাট, সাত আট নৌ দুধ দেতি গৌ, আট নৌ দশ গিনতি করো বস। মরমর ছাত্রছাত্রীসকল, তোমালোকে নিম্ন প্রাথমিক শাখাত নেওতা শিকি আহিছা, অসমীয়াত ইংরাজিত শিকি আহিছা, একৰ পৰা ওয়ানৰ পৰা হান্ড্রেডলৈ আৰু অসমীয়াত একৰ পৰা এশলৈ। এতিয়া আমি হিন্দীটো তেনেকৈ তেনেদৰে নেওতা শিকিম। ইয়াত সেইটো পাঠতে সেই পাঠটোত সেইটোৱে আলোচনা কৰিছে। আচ্ছা, এতিয়া আমি এইখিনি তোমালোকক মই অলপ অৰ্থ সহকাৰে বুজাই দিম, অসমীয়ালৈ ভাঙনি কৰি দিছোঁ। এক দো তিন ৰহো নমলিন, এক এটা বা এজন, দো দুই দুইজনো হয়, তিন দুটাও হয়, তিন তিনি তিনিজন তিনিটাও হয়, ৰহো ন মলিন, ৰহো ন নাথাকিবা, মলিন উদা হৈ, নাইবা ইয়াত দুটা অৰ্থ হ'ব, বা ইয়াত লেতেৰা হৈ নাথাকিবাও হ'ব, বা উদা হৈ বা অশান্তি নাথাকিবা। দো তিন চাৰ, দো দুই দুটা ক'লো আগতে, তিন তিনিটা, চাৰ চাৰিটা, সবচে ৰখো প্যাৰ সকলোৰে প্ৰতি মৰম ভাৱ বা ভাল ভাৱ ৰাখিবা, তিন চাৰ পাঁচ তিনি চাৰি পাঁচ বলো সদা সচ সদায় সঁচা কথা বা সত্য কথা ক'বা, চাৰ পাঁচ ছে চাৰি পাঁচ ছয় সবচে মিলকৰ ৰাহ সকলোৰে লগত মিলিজুলি থাকিবা, পাঁচ ছে সাত পাঁচ ছয় সাত মিঠি কৰো বাত, অন্যৰ লগত কথা বতৰা পাতোঁতে সদায় ভাল সুৰেৰে বা ভাল মাত কথা দিব লাগে, ভালদৰে কথা বতৰা পাতিব লাগে, ছে সাত আঠ ছয় সাত আঠ ৰখো ইয়াত পাত। তোমালোকৰ পাঠ্যপুথি ভালদৰে মনত ৰাখিবা, ভালদৰে বুজি ল'বা বা ভালদৰে শিকি ল'বা, সাত আঠ নৌ সাত আঠ নৌ দুধ দেতি গৌ, গাই গৰুৱে আমাক গাখীৰ দিয়ে বা গাই গৰুৰ পৰা আমি গাখীৰ পাওঁ, আঠ নৌ দহ আঠ নৌ দহ গিনতি কৰো বস, গণনা কৰিলোঁ। তে আমি একৰ পৰা দহলৈ সংখ্যাৰে আৰু আখৰেৰে পঢ়িলোঁ। এতিয়া মই তোমালোকক বৰ্ডত একৰ পৰা দহলৈ লিখি দিছোঁ, এইখিনি কৈ দিছোঁ। এক এক, দো দো, এইটো আখৰেৰে আৰু অসমীয়াত এইটো দুই হ'ব, তিন তিন অসমীয়াত এইটো, তিনি চাৰ চাৰ এইটো অসমীয়াত, চাৰি পাঁচ পাঁচ, আমি অসমীয়াত পাঁচটো উচ্চাৰণ কৰোঁতে পাঁচ খাওঁ আৰু ইয়াত পাঁচ, কাৰণ ইয়াত চন্দ্ৰবিন্দুটো আছে সেইবাবে, ছে ছে এইটো আখৰেৰে ছয়, সাত সাত, আমি সাধাৰণতে সাত অসমীয়াত এইটো সাত বুলি কওঁ আৰু এইটোও সাত বুলিও কওঁ,
उच्चारण तो मन कर हिंदी साद हम और हार आठ तो आठ हिंदी तो आठे नौ जने एक आम नौ बुली कम और एक हिंदी नौ आसे आम नौ तो दस आम हिंदी उच्चारण करते दस कैसो दह हम दह और हिंदी आम दस कैसो यारे दुटा अर्थ देखी शिका दीसू जने दौ दुई दुजन दुटा यारे आम दौ तो वाक्य रचना कर पार के दौ यहाँ दो चिड़िया है इत सबा इतना दुई बा दुटा आसे दुर अर्थ दुई दुटा दुजन दुई इतना दो यहाँ दो चिड़िया है दुटा सराय आसे जने सिरिया माने सराय अच्छा इया दो दो माने दुटा दुटा थका कारण इत सिरिया बहुवचन से बहुवचन इार ऊपर छंदबिंदु है गति के जीतु सराय दुटा आसे गति के बहुवचन इार ऊपर छंदबिंदु और हे छंदबिंदु एतिया तीन तीन वहा तीन लड़किया है जेतु तीन तीन माने छाली थका बुझा से वहा तीन लड़किया है इतनीतको बेसि छाली इार ऊपर इतना छंदबिंदु एने लड़की लड़की माने छाली इतना आम दीर्घिकार पासी कि लड़की तो जीत बहुवचन है तैयार हस्यार उठी कि है लड़किया है हस् दीर्घिका उठी गई हस्यार है बहुवचन दीर्घिका उठी गई हस्यार है गति के इतना बेसि छाली आया लड़किया और इतना लड़किया इार ऊपर छंदबिंदु प्यार हम सबको प्यार करना चाहिए आम सकते मरम लगे आम সকলকে মৰম কৰিব লাগে পিয়াৰ মানে মৰম মৰম স্নেহ হয় মৰম বা স্নেহ তাৰ পিছত গৌ गौ गौ गाय गोरु गौ माने गाय गोरु गौ
हमें दूध दूध देती है। गाय गुरुए आमक गाखिर दिए। ते आमी वाक्य रचना दुटामान शिकिलु। एतिया मैं तुम लोग होमवर्क दिम। तुम लोग घर यह नमस्कार धन्यवाद परम छात्र छात्री तुम लोग भाले कुशले थकबा आज मैं पाठ सामरलो।